Hello everyone, a day in a minute or as mini blog holo apnalok sokoloke swagatam janaisu aru moi asu bartoman ghorot moi 21 tarikhe ghorolai gusi ahibo loga hol mur ga jothesto beya hoi gol tat aru oxygen level ekebare kombi gol aru hetu karone deuta ebong ghorolai loi ahile etia asu moi mar usorot bartoman mur kharoti hoise e medicines keta aru e medicines gita mane egira khae bartoman leke moi thike asu aru duta kotha kobo parisu aru মানে মই কথা কলেই মোৰ কাহ আহে ডিঙিটো খুখুৱাই যায় আৰু গতিকে মোক পাফটো ল'ব দিছে দিনে দুবাৰ ল'ব দিছে এই বস্তুটো মই খুবেই বেয়া পাওঁ কিন্তু সেইটো বস্তুৱে ল'ব লাগিব উপায় নাই আৰু তাৰ ওপৰতে জীয়াই আছোঁ বৰ্তমান আৰু গাটো ধুই মেডিচিনকেইটা খাই কোন সময়তো টোপনি গ'লো ক'বই নোৱাৰিলোঁ খোৱাৰ পৰা উঠি মায়ে চাহ একাপ দিছে কিন্তু কাহৰ চোতত মুখ জপাব পৰা নাই বাৰে বাৰে উঠি যাব লগা হয় তাৰপিছত চাহ একাপ খাই লওঁ ভিডিঅ'টো কণ্টিনিউ কৰিবই নহ'ল যিহেতু গা খুবেই বেয়া আপোনালোকে গম পাইছে গতিকে এনেকৈ এনেকৈ আধা আধা ভিডিঅ'ই দিব লগা হৈছে আৰু এই মাত্ৰ ভাতকেইটা খাই উঠি ধুমাধু মেডিচিনকেইটা খাবলৈ বহিছোঁ আৰু ভাত যিহেতু কাহ চৰ্দি দুয়োটাই আছিলে গতিকে এইকেইদিন ভালকৈ ভাত খোৱা নাছিলোঁ আজি মায়ে ছজেনাৰ চৰচৰি বনালে সেয়া দিয়ে ভাতকেইটামান খালোঁ এতিয়া ধুমাধু মেডিচিনকেইটা খাই লওঁ আৰু মই আৰু মিল আছোঁ মোৰ টিকলিজনীৰ নাম মিল মই মিলে এতিয়া অলপমান আহিছোঁ দেউতাক দিগদাৰ কৰিবলৈ এতিয়া দেউতাৰ ওচৰত আছোঁ আৰু এতিয়া ভাতকেইটা খাই অলপ দেউতাৰ লগত ধেমালি কৰিব আহিলোঁ দেউতাই ভাবিছে এয়া মই ফটো উঠাই আছোঁ আৰু আজিৰ মোৰ মিনি ব্লগটো ইমানেই আছিলে আপোনালোকে যদি মোৰ ব্লগটো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আপোনালোক সকলোকে পুনৰ এটি নতুন ভিডিঅ'লৈ পুনৰ লগ পাম টিল দেন টেক কেয়াৰ এণ্ড বাই বাই